हेलो एभ्रिवान কি খবৰ আপোনালোকৰ মোৰ নতুন এটি ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনালোঁ আৰু এতিয়া আমি গৈ আছোঁ বৰদোৱা সত্ৰলৈ আৰু মই বৰদোৱাত আগতে বহুতবাৰ গৈছোঁ কিন্তু ল'ৰা জন্ম হোৱাৰ পিছত ফাৰ্ষ্ট টাইম গৈ আছোঁ কাৰণ এতিয়া বৰদোৱাত নতুন এটা ডাঙৰ প্ৰজেক্ট বনাই আছে সো ৰিলছবোৰতো দেখি আছোঁ ভিডিঅ'টো দেখি আছোঁ সো ভাবিছোঁ যিহেতু মৰিগাঁৱতে আছোঁ এতিয়া গৈ পিনি আহোঁ ভালো লাগিব আৰু ল'ৰাকো বৰদোৱাখন দৰ্শন কৰক আপোনালোকক বৰদোৱা পালে লগ পাম আজি কুঁৱলী চাওঁচোন কুঁৱলী এয়াতো কুঁৱলী পৰি আছে সেইখন বিচালে তই যে আহোঁ কৰি থাকোঁ এইখন কোনে লয় এয়া এতিয়া আমি পালোহি বৰদোৱা আৰু বহুত মানুহে খানা বনাই খাই আছে আমাৰো খানা বনাই খোৱাৰ প্লেনিং আছিলে কিন্তু তৎক্ষণাত বৰদোৱা অহাৰ প্লেনিং হোৱাৰ কাৰণে আমাক খানাৰ আয়োজনখিনি কৰা নহ'ল চ' এতিয়া মন্দিৰৰ ওপৰলৈ যাওঁ এইপিনে এতিয়া আমি ফাৰ্ষ্ট আহিয়ে দৌল মন্দিৰ আহিছোঁ কাৰণ আমাৰ গাড়ীখন যিহেতু চিধা আহিলে সেইকাৰণে ফাৰ্ষ্ট দৌল মন্দিৰটো পালোঁ সেইকাৰণে দৌল মন্দিৰতে সোমালোঁ নিমখ দি সেৱা কৰি আহিলোঁ এয়া আমি আহি গ'লোঁ আজি ছানডে কাৰণে বহুত মানুহ হৈছে আৰু বহুত জেগা আছে মানুহে নিজে খানা বনাই খাইছে ইয়াতে আৰু সেইপিনে পাৰ্কিং আছে আৰু এইখন গেটখন আমাৰ গাড়ী আহি ফাৰ্ষ্ট দৌল মন্দিৰতে ৰখিলে সেইকাৰণে আমি দৌল মন্দিৰতে নিমখ দি সেৱা কৰি ল'লোঁ এতিয়াহে যাম বৰদোৱা থানলৈ আমি এতিয়া বৰদোৱা থান পালোঁহি থানলৈ পিছত যাম আমাৰ গাড়ী যিহেতু চিধা আহিলে সেইটো কাৰণে দৌল মন্দিৰতে ৰখি দিলোঁ দৌল মন্দিৰ ফাৰ্ষ্ট পালোঁ তো বন্তি জ্বলাই নিমখ দি আহিলোঁ সেৱা কৰি আহিলোঁ আৰু পাৰ্কিঙত আছোঁ এতিয়া এইটো পাৰ্কিং এৰিয়া খুব ধুনীয়া আৰু ইমান জেগা আছে খানা খাব পৰাকৈ নিজে বনাই খাব পাৰে বহুত মানুহে নিজে বনাই খাই আছে এতিয়াহে আমি যাম বৰদোৱা থানলৈ এপিনে আমি পিছৰ পিনৰ গেটখনেদি সোমালোঁ গাড়ী এপিনেদি থোৱা হ'ল যিহেতু আৰু দেওবাৰ বুলি ইমান মানুহ বা ইমান গাড়ী ভিতৰলৈ যাওঁ এতিয়া ল'ৰাক লৈ ফাৰ্ষ্ট টাইম বৰদোৱা থান দৰ্শন কৰিব গোসাঁই এইফালে চোৱা ক'তো বাপেক পুতেক পিছত মই আগে এতিয়া মন্দিৰলৈ সোমাওঁ আছে ৰ পাৰিব সেই মানুহ হৈছে বহুত মানুহ হৈছে কিমান মানুহে ভাত ৰান্ধি খাইছে ইয়াতে বাপৰে ভাত দেখি যে মোৰ ভোকেই লাগিল এইফালে পুখুৰীৰ পাৰত আছোঁ আমি এতিয়া আমি বৰদোৱা থানত সেৱা কৰাৰ পিছত পুখুৰীৰ পাৰে আহি আছোঁ নতুন যোনটো প্ৰজেক্ট বনাইছে প্ৰজেক্ট চাবলৈ আহি আছোঁ আৰু পুখুৰীৰ পাৰত চাওকচোন পুখুৰীৰ পাৰতো বহুত মানুহে খানা বনাই খাই আছে মানে খানা খাবলৈ জেগাই নাইকিয়া ইমান মানুহ হৈছে নহয় কি ডাঙৰকৈ বনাইছে মানুহৰ ভিৰ চাওক লাইন ল'ব লাগিছে সোমাবৰ কাৰণে আপোনালোকে যে গেটৰ সন্মুখত ইমান দীঘল লাইন দেখিছে সেয়া কিন্তু টিকেটৰ লাইন নহয় দেই ডিচিপ্লিনৰ কাৰণেহে লাইন হৈ ভিতৰলৈ সোমাব দিয়ে আৰু লগতে প্লাষ্টিকৰ বস্তুবোৰ আনিব নিদিয়ে পলিথিন বা পানী বটল তেনেকুৱা মিল্টনৰ পানী বটল আনিব দিয়ে কাৰণ যিহেতু ভিতৰত মানুহবোৰে পৰিৱেশটো লেতেৰা কৰে সেইকাৰণে চাগে ভিতৰটো ইমান ডাঙৰ
বহুত ডাঙৰ এৰিয়া, খুব ধুনীয়া লাগিছে। এইফালে চাওকচোন ঢোলটো ইমান ডাঙৰ হৈছে। বহুত দূৰৰ পৰা উঠাইছোঁ মই। সেইপিনেও কিবা কিবি আছে, বহুত ডাঙৰ প্ৰজেক্ট। আমাৰ ল'ৰাক লৈ দেউতাকে আগত। হিৰণক্ষ কিবা কিবি মূৰ্তি আছে। Very nice. ফুল আছে ভিডিঅ' হৈ আছে হা হৈছে ক'ত এইকেইটা ঢোলটোৰ ভিতৰত সোমাব পাৰি ন? এইটো প্ৰজেক্ট নতুনকৈ বনাইছে, হোৱা নাই। ব'লা ক'ত আমি চাই আহিলোঁ। মা ক'ত? মাহঁত বহি আছে ক'ত? তাতে এইফালে অহা নাই জানো? অঁ ব'লা যাওঁগৈ ব'লা। ক'ত তুমি? চব ওলাইছে। হেল্ল' অঁ আছে ইয়াতে মানুহ নহয়। আমি ইয়াত পাওঁতে 12:30মান বাজিলে। যিহেতু আমি ঘৰৰ পৰা 11:30মানত ওলাইছোঁ, এঘণ্টাটো লাগিছে, লাহে লাহে হোৱা হৈছে যিহেতু। তেতিয়া খানা বনাই খোৱা সকলে মানে খানা বনাইহে আছিলে। এতিয়া খাই মেলি নতুন প্ৰজেক্টটো চাব আহিছে যিহেতু এতিয়া মানুহৰ ভিৰ বেছি বাঢ়িছে। এতিয়া 3:30 বাজিলে, তো আমাৰ যাবৰে হ'ল যিহেতু আমি সোনকালে পাইছোঁ। আমাৰ খানা খোৱাও কাম নাই যিহেতু, আৰু সন্ধিয়া চাগে আৰু বেছি ভাল লাগে লাইটিংবোৰ যিহেতু অন হয়। এতিয়া আমাৰ চোৱা মেলা হৈ গ'ল, যাওঁ। বৰদোৱাৰ নতুন প্ৰজেক্টটো যদি চাই আপোনালোকৰ ভাল লাগিলে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি আমাক মৰম দিব, আৰু লগতে আপোনালোকেও চাব আহিব পাৰিব। তো আমি এতিয়া হোটেলত কিবা এটা খাম, ওলাই মেলি চোৱা হৈ গ'ল, খুব বেছি ভাল লাগিলে। চ' যাওঁ এতিয়া নতুন এটি ভিডিঅ'ৰ সৈতে আকৌ আপোনালোকক লগ পাম। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। বাই।